নমস্কার, মই পুৰবি ভট্টাচাৰ্য্যা। আজি মই এটা ৰেচিপি লৈ আহিছিলোঁ, হেৱালি ফুলৰ খাৰ। এই হেৱালি ফুল দেখিছে, এয়া পূজা বতৰত হেৱালি ফুল চবৰ ঘৰতে ফুলিছে চাগে এতিয়া। এয়া ইয়াৰ গুণাগুণো বহুত আছে, দৰৱৰ কামো দিয়ে। আৰু হেৱালি ফুলৰ পাতটো আপোনালোকে ভাজি খাইছে নাই? জ্বৰ হ'লে হেৱালি ফুলৰ পাতটো আপোনালোকে ভাজি খাবচোন। হেৱালি ফুলৰ পাতটো জ্বৰৰ কাৰণে বৰ উত্তম। এয়া এতিয়া মই ৰেচিপিটো আৰম্ভ কৰোঁ। এই হেৱালি ফুলৰ খাৰৰ কাৰণে লাগিব আমাক প্ৰথমতে খাৰ। খাৰ মই কল ডিম কলৰ বাকলি মানে মই হেৰি কৰি থৈছিলোঁ, এয়া ডিম কলৰ বাকলি। তাৰ নিমখ লাগিব আৰু এয়া মিঠাতেল। অকণমান মই মগু বইল কৰি লৈছিলোঁ, এয়া মগু, ধোৱা মগু নহয়, এইটো ফলা মগুৱে লৈছিলোঁ, বইল কৰি ল'লোঁ অকণমান। আৰু তাৰ বাবে লাগিব পিঁয়াজ, কেঁচা জলকীয়া, আদা, নহৰু। এয়া মই কেৰাহীখন গৰম কৰি থৈছিলোঁ। এয়া প্ৰথমতে মই নিমখ মিঠাতেল দিছোঁ, এয়া মিঠাতেল দিলোঁ। এয়া পাঁচফোৰণ অকণমান দি দিছোঁ। জলকীয়া, আদা, নহৰু পেষ্ট, আৰু এতিয়া মই পিঁয়াজ দিছোঁ। অকণমান নিমখ ইয়াতে দি দিছোঁ। আৰু এতিয়া মই ইয়াতে হেৱালি ফুলখিনি দি দিছোঁ। আপোনালোকে হেৱালি ফুলৰ সেই ভাত দিও বনাব পাৰে, ভাত দিও বৰ ধুনীয়া হয়। এতিয়া মই মগু দাইলকণ দি দিছোঁ। এয়া মই খাৰ পানীকণ ইয়াতে দি দিছোঁ। এতিয়া গেছটো অকণমান বঢ়াই দিছোঁ, অকণমান উতল আহক। খাৰত হালধি দিব নালাগে, সেইকাৰণে মই হালধি নাই দিয়া। এয়া হোৱাৰ পিছত মই অকণমান ইয়াত কেঁচা পিঁয়াজ অকণ কাটি দিম, আদা নহৰু অকণো কেঁচাকৈ দি দিম, গোন্ধটো ভাল আহে। আৰু লাষ্টত ইয়াত মই মিঠাতেল অকণ কেঁচা দি দিব লাগিব। খাৰত কেঁচা তেল দিলে গোন্ধটো বৰ ধুনীয়া আহে। আৰু এটা মই ৰেচিপি বনাব লৈছোঁ আজি, এইটো হৈছে হেৱালি ফুলৰ বৰ। খাইছে চাগে আপোনালোকে, তথাপিতো মই আজি বৰটো বনাই দেখাই দিম। এয়া মই বুট মগু অকণমান তিয়াই থৈছিলোঁ, এয়া বাতি লৈ পেলাই মই এয়া বুট মগু বটা ইয়াতে মই এতিয়া হেৱালি ফুলখিনি দি দিম। পিঁয়াজ দি দিছোঁ, নহৰু, আদা অকণ দিছোঁ, জলকীয়া, নিমখ, হালধি,
আৰু ইয়াত মই জনি আৰু কালজিয়া এখন দি দিছোঁ। এতিয়া মই এইখিনি সানি পেলাই মই বৰটো ঠিক কৰি থৈছোঁ। ৰেচিপিটো অকণমান পিছত বনাম। এয়া মোৰ খাৰ হৈ গ'ল, দেখিছে এয়া খাৰ। ইয়াতে মই এতিয়া কেঁচা নহৰু আৰু আদা পিঁয়াজ সব মিক্স কৰি অকণমান দি দিছোঁ। আৰু অকণমান মিঠাতেলো দি দিছোঁ। আপোনালোকে বনাই খাবচোন, বৰ ভাল লাগে খাই খাৰকণ। এয়া মই কেৰাহীত তেল গৰম কৰি থৈছিলোঁ। এয়া মই এতিয়া এটা এটাকৈ পকৰি দি দিম, শেৱালি ফুলৰ পকৰি। এয়া মোৰ শেৱালি ফুলৰ খাৰ ৰেডি, এয়া হৈ গ'ল। আৰু এয়া পকৰি, এইকেইটা পকৰি খাবচোন এনেকৈ বনাই খাই চাগে। তথাপিতো আৰু মই দিছোঁ ৰেচিপি এটা। যদি মোৰ এই চেনেলটো আপোনালোকে ভাল পাইছে, কমেণ্ট কৰিব, লাইক কৰিব, ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো দবাই দিব।